Lovely Professional University থইছে কি ছাত্রৰ প্ৰতিবাদে লৈছে ভয়ংকৰ ৰূপ নিৰাপত্তা ৰক্ষী মুতায়েন জলন্ধৰত অৱস্থিত Lovely Professional University এজন ছাত্ৰয়ে মঙলবাৰে নিশা আত্মহত্যা কৰাক লৈ উত্তপ্ত হৈছে বিশ্ববিদ্যালয় চৌহদ কেৰালাৰ 21 বছৰীয়া এজন ছাত্ৰয়ে নিজৰ কোঠাত আত্মহত্যা কৰাৰ খবৰ বিয়পি পৰাৰ লগে লগেই উত্তপ্ত হৈ পৰে পৰিবেশ আৰক্ষীয়ে প্ৰাথমিক তদন্তত ব্যক্তিগত কাৰণত আত্মহত্যা কৰা বুলি উল্লেখ কৰিছে যদিও ছাত্ৰ-ছাত্ৰীসকলে এই আত্মহত্যাক সহজভাৱে গ্ৰহণ কৰিব খোজা নাই আমি পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ সক্ষম হৈছো ছাত্ৰ-ছাত্ৰীক নিজৰ নিবাসসমূহলৈ ঘূৰাই পঠিয়াবলৈ সক্ষম হৈছো বুধবাৰে মৃত ছাত্ৰজনৰ পৰিয়ালৰ মানুহ আহি উপস্থিত হবহি তেওঁলোকৰ লগত কথা পতাৰ পিছতহে সম্পূৰ্ণ প্ৰতিচ্ছবিখন স্পষ্ট হ'ব এনেদৰে কয় ফাগুৱাৰৰ আৰক্ষী অধীক্ষক মুক্তিয়া ৰায়ে ইতিমধ্যে বিশ্ববিদ্যালয় চৌহদত অধিক সুৰক্ষাকৰ্মী নিয়োজিত কৰা হৈছে বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা প্ৰকাশ কৰা এক বিজ্ঞপ্তিত ছাত্ৰজনে ব্যক্তিগত কাৰণত আত্মহত্যা কৰা বুলি সদৰি কৰিছে বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা এই দুৰ্ভাগ্যজনক ঘটনাৰ বাবে গভীৰ শোক প্ৰকাশ কৰাৰ লগতে শোকসন্তপ্ত পৰিয়াললৈ গভীৰ সমবেদনা জনোৱা হৈছে শেহতীয়াকৈ অনাকাংক্ষিত ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হোৱাৰ বাবে চণ্ডীগড় বিশ্ববিদ্যালয় চৌহদ অহা শনিবাৰলৈকে বন্ধ ৰাখিবলৈ বাধ্য হয় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰ-ছাত্ৰীৰ প্ৰতিবাদে ইমানেই ভয়ংকৰ ৰূপ লৈছে যে পৰিস্থিতি আৰক্ষীৰ নিয়ন্ত্ৰণৰ বাহিৰলৈ যোৱাৰ বাবে বিশ্ববিদ্যালয় বন্ধ ঘোষণা কৰিবলগীয়া হৈছে